ইতিমধ্যে আমি জনাইছো যে কালি সামৰণি পৰিল পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনৰ ভোটগ্ৰহণ আৰু পাঁচ সমষ্টিত 73.38% ভোটদান সম্পন্ন হয়। গোসাইগাঁও সমষ্টিত 77.37% ভোটদান সম্পন্ন হয়। ভৱানীপুৰ সমষ্টিত ভোটদানৰ হাৰ 78%, তামোলপুৰ সমষ্টিত 67.88% ভোটদান সাব্যস্ত হয়। ইফালে মৰিয়নীত ভোটদানৰ হাৰ 69.81%, থাওৰাত 75.07% ভোটদান সম্পন্ন হয়। পাঁচ সমষ্টিৰ 31গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য এতিয়া ইভিএমত বন্দী হৈ আছে। 2 নৱেম্বৰত ঘোষণা কৰা হ'ব ফলাফল। তেতিয়ালৈকে কটকটীয়া নিৰাপত্তাৰ মাজত ষ্ট্ৰং ৰুমত জমা থাকিব ইভিএমসমূহ। আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাব বিচাৰিছোঁ। আমাৰ সতীৰ্থ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈ আছে লাইভত। জ্যোতিপ্ৰসাদ, নিৰ্বাচন সমাপ্ত হ'ল, এতিয়া গুণাগথা চলিছে, কোন জয়ী হ'ব? মৰিয়নীৰ খবৰ অলপ জানিব বিচাৰিছোঁ। মৰিয়নীৰ অংক কেনেধৰণৰ চলিছে, ব্যাপক গুণাগথাত কোনে আগস্থান পাই আছে বাৰু? নিশোকা পাল দৰ্শক, যিহেতু আপুনি উল্লেখ কৰিছে যে মৰিয়নী সমষ্টিত যি ধৰণৰ ভোটৰ হাৰ দেখিবলৈ পোৱা গ'ল, যিহেতু নিম্ন দেখিবলৈ পোৱা গ'ল, যিহেতু আমি পূৰ্বতে উল্লেখ কৰিছোঁ যে যোৱাবাৰ যিহেতু ভোটৰ হাৰ আছিলে প্ৰায় 75% ওপৰত, কিন্তু এইবাৰ কিন্তু তাৰ সেই 75% প্ৰায় 5% কমি গ'ল, প্ৰায় 70% বুলি ক'ব পাৰি, 69.81%। আচ্ছা, এই যি নিম্ন হাৰে আচলতে এতিয়া যি ৰাজনৈতিক যিসকল বিশ্লেষক আছে বা যিসকল পৰ্যৱেক্ষক আছে তেওঁলোকৰ চিন্তাত কিছু অলপ আউল লগাইছে, যিহেতু আমি এটা কথা উল্লেখ কৰিছিলোঁ যে ইয়াত বিজেপিৰ কাৰণে প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছিলে ৰাইজৰ দলে, আৰু ঠিক সেইদৰে কিন্তু কংগ্ৰেছৰ যিটো দুৰ্গ আছিলে এই মৰিয়নী সমষ্টিটো, সেই মৰিয়নী সমষ্টিৰ দুৰ্গ থকাৰ পিছতো কিন্তু যিধৰণে আচলতে তেওঁলোকে নিজৰ যিখিনি ৰাখিব লাগিছিলে, যিখিনি তেওঁলোকে নিজৰ যি নিৰ্বাচনী প্ৰচাৰ হওক বা সক্ৰিয়তা কিন্তু দেখিবলৈ পোৱা নগ'ল। কিন্তু কালি যেতিয়া আমি যেতিয়া গোটেই সমগ্ৰ পৰ্যবেক্ষণটো কৰিলোঁ, যেতিয়া যি ভোটদানৰ যি প্ৰক্ৰিয়াটো দেখিলোঁ, কিন্তু তাৰ এটা কথা মন কৰিলোঁ যে তাত যি ৰাজ্য দলে যিধৰণে আচলতে গ্ৰামাঞ্চলত যথেষ্ট প্ৰভাৱ বিস্তাৰক তেওঁলোকে লক্ষ্য কৰিছিলে, গ্ৰামাঞ্চলৰ ভোটাৰক তেওঁলোকে লক্ষ্য কৰি লৈছিলে, কিন্তু গ্ৰামাঞ্চলৰ ভোটৰ হাৰটো কম দেখিবলৈ পোৱা গ'ল। বাগিচাৰ পূৰ্বতকৈ কম হ'লেও কিন্তু বাগিচাৰ ভোটৰ হাৰটো যথেষ্ট উন্নত বুলি ক'ব পাৰি গ্ৰামাঞ্চলতকৈ। কিন্তু এতিয়া এই সমগ্ৰ যিটো পৰিৱেশটো যদি আমি চাবলৈ যাওঁ, কংগ্ৰেছৰ কালি যিহেতু আৰু এটা কথা দেখিছিলোঁ যে কংগ্ৰেছৰ যি ভোটৰ ক'ব লাগিব, কংগ্ৰেছৰ যিসকল কৰ্মী, যিসকল কংগ্ৰেছ কৰ্মী, সেই কংগ্ৰেছ কৰ্মীসকল কিন্তু কালি ভোটদানৰ ক্ষেত্ৰত কিন্তু আগবাঢ়ি আহিছিলে। কাৰণ পূৰ্বতে এটা কথা ইয়াত আছে, মৰিয়নী সমষ্টিবাসীয়ে জানে যে কংগ্ৰেছ কৰ্মীসকল কিন্তু ভোটদান দিয়াৰ ক্ষেত্ৰত পূৰ্বৰ পৰাই তেওঁলোকে যথেষ্ট তেওঁলোকৰ সচেতন। আগতে যিবিলাক আমি ভোটৰ যিবিলাক চাইছোঁ যে কংগ্ৰেছ কৰ্মীসকলে যেনেধৰণে কষ্ট কৰি হ'লেও নিজৰ ভোটটো তেওঁলোকে দিয়া কাৰ্যটো সমাপন কৰে, কিন্তু কালিও সেইকেইটা কথাই দেখিবলৈ পোৱা গৈছে। আচলতে আমি পূৰ্বতে কৈছোঁ যে ৰাজ্য দলৰ মাজত বিজেপিৰ যিহেতু প্ৰত্যক্ষ হয়তো এটা প্ৰতিদ্বন্দ্বিতা হ'ব, কিন্তু এই যি তিনিকোণীয়া যুঁজখন এতিয়া যি ভোটদানৰ হাৰ যিহেতু কমি গ'ল, তাৰ লগে লগে কিন্তু আৰু বেছি আপোনাৰ আচলতে আমি ক'ব লাগিব যে খুব জটিল হৈ পৰিলে গোটেই অংকটো। ৰূপজ্যোতি কৰ্মীয়ে এটা কথা কৈছিলে, বা ইয়াত যিহেতু বিজেপিয়ে এটা সাংঘাতিক এটা প্ৰচাৰ অভিযান চলাইছিলে, আগ্ৰাসী প্ৰচাৰ অভিযান চলাইছিলে, ইয়াত 9খনকৈ সভাত যিহেতু মুখ্যমন্ত্ৰী নিজেই ইয়াত অংশগ্ৰহণ কৰিছিলে, প্ৰাক্তন মুখ্যমন্ত্ৰীও ইয়াত অংশগ্ৰহণ কৰিছিলে, সমগ্ৰ দিছপুৰ উবুৰি খাই পৰিছিলে, এটা এটা পঞ্চায়তত ইয়াত বিধায়কক দায়িত্ব দিয়া হৈছিলে, প্ৰতিজন লোকৰ ঘৰলৈ বিজেপিয়ে নিজৰ যি প্ৰচাৰ অভিযানটো লৈ যাবলৈ সক্ষম হৈছিলে। কিন্তু তাৰ বিপৰীতে কিন্তু ভোটাৰৰ মাজৰ যি আছে, ভোটাৰৰ যি উৎসাহ বা ভোটাৰৰ যিটো ভোটাৰ ভোটদান কৰিবৰ কাৰণে যিটো আচলতে তেওঁলোকৰ আগ্ৰহ থাকিব লাগিছিলে, সেই আগ্ৰহটো কিন্তু কালি দেখিবলৈ পোৱা নগ'ল। ই নিশ্চয়কৈ ক'ব লাগিব যে এটা কথা ক'ব লাগিব যে যিটো ৰূপজ্যোতি কুমীয়ে কৈছে যে 60,000 ভোট পাব বা তেওঁলোকে বহুত বৃহৎ সংখ্যক ভোট ইয়াত লাভ কৰিব, কিন্তু এই গোটেই অংকটোত অকণমান আউল লগাইছে, এতিয়া চিন্তা ধৰত অকণমান আউল লগাইছে। জ্যোতিপ্ৰসাদ, কালি আপুনি একাংশ চাহ বাগানৰ শ্ৰমিকৰ সৈতে কথা পাতিছিল, তেওঁলোকে এটা মন্তব্য প্ৰদান কৰিছিল আপোনাৰ সন্মুখত যে তেওঁলোকে ৰূপজ্যোতি কুৰ্মীকে দিছে কিন্তু হাতৰ চিনত দিছে, মানে তেওঁলোকৰ ক'ৰবাত কিবা ভুল হৈ গ'ল নেকি, পদুমৰ চিনত দিব লাগিছিল, হাতৰ চিনত দি দিলে, কাৰণ ইমান দিনে হাতৰ চিনতে দি আহিছিল ৰূপজ্যোতি কুৰ্মীক, যাৰ বাবে কিছু খেলি মেলি হ'ব পাৰেগৈ নেকি? নিশ্চয়কৈ সেইটো কথাটো অলৰেডি উল্লেখনীয়। আপুনি চাওক, ইয়াত যেতিয়া যিমানকেইখন সভাত উল্লেখ আপোনাৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াত অংশগ্ৰহণ কৰিছিল, তেতিয়া হিমন্ত বিশ্ব শৰ্মাই ইয়াত অতি গুৰুত্বপূৰ্ণভাৱে মানুহবিলাকক আকাৰ ইংগিতে বুজাই দিছিল যে ৰূপজ্যোতি কুৰ্মী এবাৰ যিহেতু হাত ত্যাগ কৰি বিজেপিলৈ আহিছে, হাত নহয় এবাৰ ফুল হয়, এনেদৰে তেওঁ বাৰে বাৰে প্ৰতিখন সভাতে বাৰে বাৰে বুজাবলৈ চেষ্টা কৰিছিল যে ভোটাৰ বাগিচা ভোটাৰসকলক যে এবাৰ ৰূপজ্যোতি কুৰ্মী হাতত নাই ফুলত আছে। এই কথাটো কিন্তু ৰূপজ্যোতি কুৰ্মীয়ে নিশ্চয় অনুমান কৰিছিল যে পূৰ্বৰ অনুমান কৰিছিল যে এইবাৰ যিহেতু তেওঁ
যেহেতু বাগিচা অঞ্চলত ঘূৰিছিলে সেইবাবে তেওঁ বাগিচা ভোটাৰসকলৰ যি আচলতে মনৰ কথাটো গম পাইছিলে যে বাগিচা ভোটাৰ নিৰক্ষৰ হয় বা তেওঁলোকৰ যিটো সচেতনতা সেইটো যথেষ্ট কম থাকে আৰু তাৰ ফলত আচলতে যিহেতু ধাৰাবাহিকভাৱে কংগ্ৰেছ দলত তেওঁলোকে ভোটদান কৰি আহিছিলে হাতত ভোটদান কৰি আহিছিলে এইটো এটা তেওঁলোকৰ অভ্যাসত পৰিণত হৈ গৈছিলে যে হাত মানি হৈছে ৰূপজ্যোতি কৰ্মী এই ধাৰণাটো তেওঁলোকে লৈছিলে যথেষ্ট বয়সস্থ লোক আছে বাগিচা অঞ্চলত সেই লোকসকলো ধাৰণা কৰি লৈছিলে যে হাত মানি ৰূপজ্যোতি কৰ্মী আৰু সেইটো কথা আৰু ৰূপজ্যোতি কৰ্মী হাতৰ পৰা আচলতে বিজেপি গমনটো বহু বাগিচা লোকে আচলতে বিশ্বাস কৰা নাছিলে বহু বাগিচা অঞ্চললৈ খুব কম প্ৰচাৰ অভিযানৰ সময়ত আচলতে লৈ যাব পৰা নাছিলে যে ৰূপজ্যোতি কৰ্মী এতিয়া হাতৰ পৰিৱৰ্তে কিন্তু বিজেপিলৈ গৈছে এই যিটো সেইটো কথাটো লৈ যাব পৰা নাছিলে সেইকাৰণে বহুলোকে আচলতে অৱশেষত এইটো আমি দেখিবলৈ পালোঁ যে আমি তেওঁলোকে এইটো কথা উল্লেখ কৰিছে যে আমি ৰূপজ্যোতিকে ভোট দিছোঁ কিন্তু হাতত দিছোঁ এই কথাটো তেওঁলোকৰ মনৰ পৰা স্বতঃফুটভাৱে তেওঁলোকৰ পৰা জানিব পৰা গৈছে এই বস্তুটোৱে কিছু আউলগোৱাৰ সম্ভাৱনা আছে কংগ্ৰেছৰ যিহেতু এটা সময়ত দুৰ্গ আছিলে সেই দুৰ্গটো ক'ত অক্ষুণ্ণ আছিলে সেই দুৰ্গটো আছিলে আপোনাৰ বাগিচা অঞ্চলতো আছিলে বিজেপিয়ে তাত আঘাত আনিছিলে এই যোৱা নিৰ্বাচনকেইটাত কিন্তু ক'ব লাগিব যে বাগিচা অঞ্চলত যথেষ্ট পৰিমাণে কংগ্ৰেছৰ প্ৰতি এটা আৱেগ আছিলে মানুহ বৰ্ণত এটা আছিলে হাতৰ প্ৰতি এটা আৱেগ আছিলে আৰু ঠিক সেইধৰণে গ্ৰামাঞ্চলতো সেই প্ৰভাৱটো দেখিবলৈ পোৱা গৈছিলে এই প্ৰক্ৰিয়াটো যদি আপুনি চায় তেতিয়াহ'লে সেই ভোটাৰৰ সেই পৰিমাণটো কিমান হ'ব সেইখিনি কথা আছে ৰূপজ্যোতি কৰ্মী খুব আছিলে খুবৰ কথা মানুহে বিভিন্ন সময়ত উল্লেখ কৰি আছিলে সেই খুবৰ পৰিমাণটো কিমান আচলতে কিমান খুব থকা কিমান মানুহে ভোট কালি প্ৰদান কৰিলে আচলতে প্ৰকৃততে কিমান শতাংশ ভোটাৰে খুবৰ সেই আহিলে কিমান সচেতন ভোটাৰে ইয়াত ভোট প্ৰদান কৰিলে নে কোনখিনি ভোটাৰে আচলতে ইয়াত কালি ভোটদান কৰিবলৈ আহিলে এই কথাখিনি অতি গুৰুত্বপূৰ্ণ যিহেতু ইয়াত আমি এটা দেখিছিলোঁ যিহেতু বিজেপি চৰকাৰখনে যিধৰণে ৰাইজ ভোটাৰ ৰাইজক আকৃষ্ট কৰিবৰ কাৰণে প্ৰভাৱিত কৰিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই হওক বা ইয়াৰ যিসকল নেতা আছিলে সাংঘাতিকৰূপে তেওঁলোকে চেষ্টা কৰিছিলে যে 40 কোটিকৈ চাহ বাগিচাত 1 কোটিকৈ দিয়া হ'ব বুলি কৈছিলে পানী যোগানৰ কথা উল্লেখ কৰিছিলে অৰ্থাৎ মুখ্যমন্ত্ৰী যিখন আপোনাক মই পূৰ্বতে কৈছোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাগিচা ভোটক লৈ পিনি কিন্তু আশা কৰিছে যাতে ৰূপজ্যোতি কৰ্মীৰ বিৰুদ্ধে আচলতে গ্ৰামাঞ্চলত যি খবৰ উকমুকনি দেখিছিলে তাৰ বিপৰীতে কিন্তু বাগিচা লোকসকলে আচলতে ৰূপজ্যোতি কৰ্মীৰ শেষ ৰক্ষা হ'ব বুলি বুজি উঠিছিলে আৰু সেইবাবেই আচলতে তেওঁলোকে বাগিচা লোকসকলক লক্ষ্য কৰি লৈছিলে আৰু তাৰ বাবে তেওঁলোকে বাগিচা ভোটাৰক যিমান পাৰে আকৰ্ষণ কৰাৰ চেষ্টা কৰিছিলে কিন্তু এতিয়া কালি যিটো আমি দেখিলোঁ সেইটো যদি আমি চাওঁ তেতিয়াহ'লে কিন্তু এই যি আপুনি যিটো কথা উল্লেখ কৰিলে যে এই ৰূপজ্যোতিকে দিছে কিন্তু হাতত দিছে এই কথাটোৱে কিন্তু অকণমান যথেষ্ট আউলগোৱাৰ সম্ভাৱনা আছে তাৰ উপৰিও যদি আমি এটা কথা উল্লেখ কৰোঁ অলক ঘোষৰ কথা ইয়াত অতি গুৰুত্বপূৰ্ণ হ'ব অলক ঘোষ যিহেতু এতিয়া নাই কিন্তু তথা কথা হ'ব কি অলক ঘোষক ভোটখিনিক লৈ অলক ঘোষৰ নিজা ভোট আছে ইয়াত প্ৰায় 15,000 ভোট নিজা ভোট আছে অলক ঘোষৰ সেই বেংগলী ভোটখিনিক ল'বৰ কাৰণে ৰূপজ্যোতিয়ে প্ৰাণপণ চেষ্টা কৰিছিলে ইয়াত 15,000 অতি গুৰুত্বপূৰ্ণ ভোট তেওঁ ৰূপজ্যোতি কৰ্মীক বেংগলী ভোটাৰখিনিয়ে যেনেধৰণে গ্ৰহণ কৰিব লাগিছিলে কিন্তু বিজেপিলে যোৱাৰ পিছত আজি গ্ৰহণ কৰিব পৰা নাই ৰূপজ্যোতি কৰ্মী পূৰ্বতে বেংগলী ভোট যদি আমি চাওঁ সেই ভোটৰ মাত্ৰ তেওঁ 3,000-2,000 ভোট আগতে লাভ কৰি আহিছিলে এইবাৰ তেওঁ আশা কৰিছিলে যাতে সেই ভোটখিনি প্ৰায় দহ হাজাৰ ভোট তেওঁ যাতে লাভ কৰে কিন্তু ইয়াত যথেষ্ট পৰিমাণে হিমন্ত বিশ্ব শৰ্মাই এটা কথা উল্লেখ কৰিছিলে যে ইয়াত অলক ঘোষৰ যিসকল শুভাকাংক্ষী আছিলে বা অনুৰাগী আছিলে সেইখিনিক আকৃষ্ট কৰিব নাই কৈছে যে অলক ঘোষৰ ইয়াত এটা মূৰ্তি বনোৱা হ'ব অলক ঘোষৰ যিখিনি সপোন আছিলে মৰিণীখন নতুনকৈ সজোৱাৰ যি পৰিকল্পনা আছিলে সেইখিনি পূৰণ কৰা হ'ব তেনেকুৱা ধৰণৰ বহুত কথা উল্লেখ কৰিছিলে কিন্তু কালি যিটো দেখিবলৈ পোৱা গ'ল বিজেপি আমি বহুত মানুহ এনেকুৱা লগ পালোঁ বিজেপিৰ আপোনাৰ গামোচা লৈ আছে বিজেপিৰ টেবুলত বহি আছে কিন্তু সেই লোকসকলে কিন্তু ৰূপজ্যোতি প্ৰতি খুব আছে আৰু সেইসকলে কিন্তু শেষত গৈ পিনি কিন্তু হাতত তেওঁলোকে হাতখনক তেওঁলোকে হেৰি কৰা বুলি গম পোৱা গৈছে আৰু ৰূপজ্যোতি প্ৰতি তাত এটা প্ৰতিষ্ঠান বিৰোধী ঢৌ দেখিবলৈ পোৱা গৈছিলে বহু এনেকুৱা ৱাৰ্ড আমি গম পালোঁ যে বহু ৱাৰ্ডত তেওঁ আনকি সভা কৰিব নোৱাৰিলে এটা কথা ক'ব পাৰি যে দলত আছে বিজেপি দলত আছে বিজেপি দলৰ প্ৰতি অনুৰক্ত সেইসকল ভোটাৰ যি নগৰ ভোটাৰসকল কিন্তু তেওঁলোকে কিন্তু ৰূপজ্যোতি কৰ্মীৰ প্ৰতি তেওঁলোকৰ কিছু খুব আছিলে বা তেওঁলোক বিতুষ্ট আছিলে কাৰণ অলক ঘোষৰ এটা কথা চাব আপুনি অলক ঘোষে ইয়াত এটা খুব তুমুল প্ৰতিদ্বন্দ্বিতা কৰিছে এটা সময়ত ৰূপজ্যোতি কৰ্মীৰ লগত অলক ঘোষ বিধায়ক হ'ব নোৱাৰাৰ মূলতে হৈছিলে ৰূপজ্যোতি কৰ্মী আৰু সেইবাবে আচলতে ৰূপজ্যোতি কৰ্মীৰ প্ৰতি টাউনৰ নগৰীয়া ভোটাৰৰ যথেষ্ট খুব আছিলে সেইটো কালি দেখিবলৈ পোৱা গ'ল নগৰত নিশ্চয় মুঠতে আমি যদি চাওঁ জ্যোতিপ্ৰসাদ যে এই যি 5টা সমষ্টিৰ উপনিৰ্বাচন অনুষ্ঠিত হৈ গ'ল তাৰ ভিতৰত সবাতোকৈ এতিয়া দুদুল্যমানতা থকা সমষ্টিটোৱে হৈছে মৰিয়নি কি হ'ব কি নহ'ব এতিয়া একো কৈ দিব পৰা নাযায় যদিও অৱশ্যে শাসকীয় পক্ষই দাবী কৰিছে যে পাছোটাতে মিত্ৰজোঁটে গোল দিবলৈ সক্ষম হ'ব কিন্তু লক্ষণীয় হ'ব এই মৰিয়নি সমষ্টিটোহে ধন্যবাদ জনাইছোঁ আপোনাক আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম এতিয়া যিহেতু জনতাই ৰায় দি দিছে ষ্ট্ৰংৰুমত EVMসমূহ বন্দী হৈ আছে 2 নৱেম্বৰত আনুষ্ঠানিকভাৱে ফলাফলসমূহ ঘোষণা কৰা হ'ব আৰু বাতৰিত পুনৰ সময় হৈছে চমু বাণিজ্যিক